barely on our side. I don't wanna waste what's left. The storms we chase are leading us. Hi friends, welcome back to my YouTube channel Soro Vlogs. Aha koru agor video tu bhal pale aru ami asu etia Bongalpur jam gymkhana aru gymkhana jam gymkhana ase club ro pale mai jam so goi thako bolo আপোনালকে বঙালপুখুৰী সাইৰি হুমাই হিলে ক্লাব ৰ পাও ক্লাব ৰ পাও লবা হি পাবো হি ফালে ফালে হুমাই গছে জিমখানা লৈ আৰু বৰ্ডখন দিয়া লিখা আছে আপোনালোকে দেখিব আৰু ইয়াতে গলফ খেলে আৰু ফেব্ৰুৱাৰী মাহত ঘূৰাৰে হয় লব ইতিয়া যাও ইতিয়া সকে কাক পাম নাজান লব হুমাই যাও বলো সোমাই আহিলো আৰু প্ৰথম যেতিয়া সোমাই আহিছিলো চিকিউৰিটিজনে সোমাব দিয়া নাছিলে ডিবিয়াৰ গেম গৈ কাৰণ মোৰ টাইপৰ ডালৰ মোবাইল লাগি আছে যদি যোৰহাটত লোৱা হয় যোৰহাটৰ জিমখানা ক্লাবত আহিব পাৰ্মিশ্যন লাগে কি হ'ব মানে এনেকে কি হ'ব কি আৰু মানুহ পাৰিলে অলপ ব্যৱহাৰ পাতিবিলাক ভাল হ'ব লাগে যিহেতু ইয়াত জিমখানা ক্লাবত জব কৰা মানুহ আছো অলপ মানুহ ভালকৈ কথা ক'ব শিকক এতিয়া ইয়াত অলপ পৰিৱেশটো দেখাই লওঁ আৰু ইয়াত তেনেকৈ দেখ পাবলগীয়া জেগা নাই আৰু ভিতৰতো সোমাব নিদিয়ে দেখাব এখন ফিল্ডখনতে অলপ ঘূৰি মাৰি দেখাব পাৰিম চ' অলপ চাই লওক ড্ৰোনছত দেখাম বাৰু বহুত ডাঙৰ ফিল হয় আৰু যোৱাটোত গল্ফ গল্ফ ৰিজৰ্ট কাজিৰঙা গল্ফ ৰিজৰ্ট আৰু জিমখানাতে আপোনালোকে গল্ফ খেলিব পাৰিব বা প্ৰেক্টিচ কৰিব পাৰিব আৰু যোৱাটোত তেনেকুৱা জেগা নাই চাগে মই জনাত গোটেইখন ঘূৰি ঘূৰিও মানে দেখুৱাব নোৱাৰিম আপোনালোক বহুত ডাঙৰ হয় আৰু ইয়াত ফেব্ৰুৱাৰী মাহত হৰ্চেছ হয় ফেব্ৰুৱাৰী মাহত আহিব নোৱাৰিলোঁ চ' নেক্সট টাইম আহিম ফেব্ৰুৱাৰী মাহত ব্লগ কৰিবলৈ আৰু অলপ ড্ৰোনছত দিম বাৰু পৰিৱেশটো বহুত ধুনীয়া হয় আৰু অলপ ইভিনিং ৱাক কৰা হৈছে ভাল লাগিছে আহি Like a guy who could treat me right. Way oh, way oh, oh. Boy, take a chance, will you let me ride? Way oh, way oh, oh. I could be the best thing in your life. Way oh, way oh, oh. দেখালো এতিয়া অলপ ড্ৰোনছত দেখাওঁ আৰু এইফালে গল্ফ খেলি আছে আৰু কাৰোবাৰ গল্ফ খেলিব মন গ'লে আহিব মই গল্ফ নেখেলোঁ কাৰণ মই গল্ফ খেলিব নাজানোৱে অলপো একো বুজি নাপাওঁ চ' নেখেলোৱে
আৰু অলপ দূৰ অঞ্চল দেখাওঁ ভিউটো মজা পাব চাওক চাই থাকক I could be the best thing in your life. Maybe let's take a drive, take a drive. ভিডিও চাই ভাল পালে আৰু যদি ভাল পালে লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব চেনেল সাবস্ক্রাইব কৰিব লগতে বেল আইকন দবাই দিব মোৰ যাতে আহিবলগা ভিডিওখিনি পাই যায় আৰু এটা কথা কওঁ তেতিয়া দেখাবলগা তেনেকুৱা বস্তু নাই অনলি ফিল্ডখনে আছে এটো অলপ সৰু হল আৰু ভিতৰ সোমাব নিদিয়ে কাৰণ পাৰমিশন লাগিব সো আজিলে বাই আকৌ নতুন টপিকত আকৌ লগ পাম সো বাই বাই